Namaskar, এই মুহূর্তত আপোনালোকে সাইসে সাইট টেকনোলজি ইউটিউব চ্যানেল এই চ্যানেল রাজ্য খবরটোতে কিবাটো গুরুত্বপূর্ণ খবর আপোনালোকলৈ আগবঢ়াইছে জিগিটা খবর আপোনালোকে জনৰ অত্যন্ত দৰকাৰী আৰু এই খবৰ কিটা আপোনালোকলৈ উপস্থাপন কৰাৰ আগতে আপোনালোকে যে এই চ্যানেলটো নতুন কৈ আছে তেন্তে চ্যানেলটো প্লিজ সাবস্ক্রাইব কৰি থাকো আৰু ভিডিওটো এটা লাইক কৰি উৎসাহিত কৰিব এখন ইয়াৰ প্ৰথম খবৰটো হৈছে এটা বৃহৎ ডাঙৰ খবৰ কেন যিটো খবৰে সমগ্র অসম জোকাৰি আছে প্ৰথমতে আপোনালোকক এটা কথা ইয়াত জনাই থৈছো যে আলফাৰ মিয়ানমাৰ কেম্পত চোৱাংচোৱা এজেণ্টক আটক কৰিছে লগতে স্বীকাৰ কৰিলে ইয়াৰ পিছত আন এটা কথা এই মুহূৰ্তত এটা কথাই সমগ্ৰ অসম জোকাৰি গৈছে কিয়নো নিষিদ্ধ ঘোষিত বিদ্ৰোহী সংগঠন আলফা স্বাধীনত ধৰা পৰিছে এজন সেনা আৰু আৰক্ষী চোৱাংচোৱা এইবাৰ ভাৰতীয় সেনা আৰু আৰক্ষী চোৱাংচোৱা এজেণ্ট ইতিমধ্যে ধৰা পৰিছে কিয়নো বিগত ইতিমধ্যে কেইদিনমানৰ পৰা ভিতৰতে ওজন বাঢ়ি কিন্তু ইয়াত কৈছে যে মঙলবাৰে ইতিমধ্যে আলফা স্বাধীনে প্ৰেৰণ কৰা এক ইমেইল আৰু এক ভিডিঅ' বাৰ্তাত উল্লেখ কৰা হৈছে যে বাইহাটাৰ মুক্তাপুৰ সঞ্জীৱ শৰ্মা নামৰ যুৱকজন সেনা আৰক্ষী বিষয়া আৰক্ষী চোৱাংচোৱা সেনা আৰক্ষীৰ দ্বাৰা আলফা স্বাধীনলৈ প্ৰেৰণ কৰা হৈছিল সঞ্জীৱ শৰ্মাক আৰু লগতে ইতিমধ্যে ভিডিঅ'টোত সঞ্জীৱ শৰ্মাই কৈছে আৰক্ষী বিষয়া পাৰ্থ সাৰথি মহন্ত আৰু সেনা বিষয়া ধুনুমণি শইকীয়াৰ বিশেষ প্ৰশিক্ষণ দি মোক আলফা স্বাধীনত যোগদান দিবলৈ প্ৰেৰণ কৰিছিল আলফা স্বাধীনত ইতিমধ্যে কেম্পৰ খবৰ লোৱাৰ কেম্পলৈ যোৱাৰ পথৰ সবিশেষ তথ্য আহৰণ কৰিবলৈ মোক কোৱা হৈছিল বুলি কৈছে আৰু লগতে ইয়াত কৈছে যে ইয়াৰ বিনিময়ত মোক 1 কোটি টকা দিম বুলি কৈছিল আৰক্ষীৰ ফালৰ পৰা আৰু আলফা স্বাধীনলৈ অহাৰ পূৰ্বে ইতিমধ্যে মই সেনা আৰক্ষীৰ বহু মিছন কাম কৰিছিলোঁ বিনিময়ত মোক এবাৰ 10,000 এবাৰ 20,000 টকাৰ কমিছনো দিছিল বুলি তেওঁ উল্লেখ কৰিছে এই মুহূৰ্তত আজি সন্ধিয়াৰ পাছৰ খবৰটো এই মুহূৰ্তত এটা বহুতে ভাল খবৰ কাৰণ ৰাজ্য চৰকাৰ কৰ্মচাৰীসকলৰ বাবে আহিছে এটা বৃহৎ ডাঙৰ ভাল খবৰ অসম চৰকাৰ কৰ্মচাৰীসকলৰ বাবে ভাল খবৰ আহিছে চৰকাৰে সোমবাৰে ইতিমধ্যে চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনভোগী ফেমিলি পেঞ্চন হোল্ডাৰ আৰু লগতে এক্সট্ৰা অৰ্ডিনেৰী পেঞ্চন হোল্ডাৰসকলক 3% বৃদ্ধিৰ সৈতে DA আৰু DR প্ৰদান মজুৰি প্ৰদান কৰিছে এই মুহূৰ্তত সংশোধিত নিৰীখ 1 জানুৱাৰী 2022 পৰা কাৰ্যকৰী হোৱাকৈ কৰিছিল আৰু লগতে ইতিমধ্যে কিন্তু কৰ্মচাৰী আৰু পেঞ্চনাৰসকলে বেচিক পেঞ্চন 34% আৰু DA DR লাভ কৰিব এই নিৰ্দেশনা সেইসকল কৰ্মচাৰীৰ বাবে কাৰ্যকৰী হ'ব যিসকল 4 এপ্ৰিল 2016 পৰা সংশোধিত পে ইতিমধ্যে স্কেললৈ অনা হৈছিল আৰু যিসকলক 1 এপ্ৰিল 2016 পূৰ্বে প্ৰচলিত পে স্কেল কৰি ধৰি ৰখাৰ নিৰ্বাচিত কৰিছিল এই বকেয়া ধন কৰ্মচাৰীসকলৰ বেংক একাউণ্টত এটা কিস্তিত প্ৰদান কৰিব বুলি কৈছে এতিয়া চৰকাৰৰ ফালৰ পৰা আজি সন্ধিয়াৰ পাছতো আজি দিনটোৰ সৰ্বাতোকৈ ডাঙৰ নীলজ ঘটনাৰ সংঘটিত হৈছে কিয়নো এইবাৰ এগৰাকী ছোৱালীক নৰসন এগৰাকী তাৰপিছতে উত্তম মাধ্যম সুধাইছে লাইটৰ সূতাত বান্ধি এই মুহূৰ্তত অতি নিৰ্লজ্জকাণ্ড সংঘটিত হৈছে এই ৰাজ্যত কিয়নো এগৰাকী ছোৱালী ধৰ্ষণ তাৰপিছত ইতিমধ্যে লাইটৰ কথাত বান্ধি উত্তম মাধ্যম দিছে এটা অতি ঘটনাই সমগ্ৰ এতিয়া ৰাজ্য জোকাৰি গৈছে পুনৰ আৰু ইতিমধ্যে ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে এটা ভিডিঅ' যি ভিডিঅ'লৈ ইতিমধ্যে চাঞ্চল্যকৰ সৃষ্টি হৈছে এই মুহূৰ্তত লগতে কৈছে 12 বছৰীয়া ধৰ্ষণ লম্পদৰ লাইটৰ কথাত বান্ধি উত্তম মাধ্যম কিয়নো অভয় পৰি পালাৰাত সংঘটিত হৈছে এই যৌন নিৰ্যাতনৰ ঘটনা অতি নিৰ্লজ্জকাণ্ড সংঘটিত হৈছে এই মুহূৰ্তত শিশু দৰ্শনকাৰীক ৰাইজে ধৰি বান্ধি দিলে উত্তম মাধ্যম লাইটৰ সজাত বান্ধি উত্তেজিত ৰাইজে উকিল দিছে এইবাৰ অসমত পুনৰ নীলজ্জকাণ্ড সংঘটিত হৈছে অভয়পুৰীৰ পাৰ্লাৰ সংঘটিত হৈছে যৌন নিৰ্যাতনৰ ঘটনা লগতে কৈছে যে হৰেণ দাস নামৰ এগৰাকী 45 বছৰীয়া ব্যক্তিৰ বিৰুদ্ধে এই কুকাণ্ড সংঘটিত কৰাৰ অভিযোগ উত্থাপন হৈছে আৰু 12 বছৰীয়া কিশোৰীক বলপূৰ্বক যৌন নিৰ্যাতন আৰু ধৰ্ষণ দৰে ঘটনা সংঘটিত কৰে এই লম্পট 45 বছৰীয়া হৰেণ দাস নামৰ এই লম্পটটোৱে লগতে কৈছে যে ৰাইজে ইতিমধ্যে উত্তম মাধ্যম দিয়াৰ পাছত অভয়পুৰী আৰক্ষীক ঘটনা সম্পৰ্কে ইতিমধ্যে খবৰ দিছে খবৰ লাভৰ পিছতে ঘটনাস্থলীত উপস্থিত হৈ ধৰ্ষণৰ অভিযোগ থকা হৰেণ দাসক কৰায়ত্ব কৰি থানালৈ লৈ গৈছে তাৰ আগতে ইতিমধ্যে তাত থকা ৰাইজে সাধাৰণ ৰাইজসকলে ইতিমধ্যে লাইটৰ খুঁটাত বান্ধি উত্তম মাধ্যম সোধাইছে এই 45 বছৰীয়া ধৰ্ষণকাৰীটো কিয়নো এই ধৰ্ষণকাৰীটো ইতিমধ্যে 12 বছৰীয়া এগৰাকী ছোৱালী বলপূৰ্বকভাৱে ধৰ্ষণ আৰু নীলজ্জকাণ্ড সংঘটিত কৰিছিল যৌন নিৰ্যাতন চলাইছিল আজি খণ্ডৰ পাছৰ খবৰ কাৰণে ইতিমধ্যে কোকৰাঝাৰ গোচৰত জামিন লাভৰ পিছতে পুনৰ গ্ৰেপ্তাৰ জিগনেছ মিয়নিক বৰপেটা আৰক্ষীৰ গ্ৰেপ্তাৰ কৰাৰ বিধায়কজনক এই মুহূৰ্তত সমগ্ৰ অসম এতিয়া প্ৰতিবাদত হুলস্থূলীয়া পৰিৱেশ সৃষ্টি হৈছে কংগ্ৰেছৰ বহু বিধায়কক এই মুহূৰ্তত আটক কৰিছে গ্ৰেপ্তাৰ কৰিছে অসম আৰক্ষীয়ে লগতে ইয়াত কৈছে গুজৰাটৰ বিধায়ক জিগনেছ মিয়নিক পুনৰ গ্ৰেপ্তাৰ কৰিছে এই মুহূৰ্তত অসম আৰক্ষীয়ে লগতে কৈছে যে কোকৰাঝাৰ গোচৰত জামিনৰ পিছতেই বৰপেটা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে বিধায়কগৰাকীক এগৰাকী মহিলা আৰক্ষীৰ গোচৰৰ ভিত্তিক গ্ৰেপ্তাৰ হৈছে এই মুহূৰ্তত মিয়ানি কৰ্তব্যত বাধা শ্লীলতা হানিৰ অভিযোগত মিয়ানিৰ বিৰুদ্ধে বৰ্তমান বৰপেটা সদৰ আৰক্ষীৰ জিম্মাত আছে বিধায়কজন সোমবাৰে ইতিমধ্যে কোকৰাঝাৰ ফাৰ্ষ্ট ক্লাছ
জুডিচিয়েল মেজিষ্ট্ৰেটে জামিন প্ৰদান কৰে বিধায়ক জিগনেশ মিয়নিক। কিন্তু কোকৰাঝাৰত বিয়লি জামিন পোৱাৰ পিছতেই গুজৰাটৰ কংগ্ৰেছী বিধায়ক জিগনেশ মিয়নিক বৰপেটা আৰক্ষীয়ে পুনৰ গ্ৰেপ্তাৰ কৰিছে। উল্লেখযোগ্য যে তেওঁ দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক লৈ এটা টুইট কৰাৰ বাবেই কোকৰাঝাৰ আৰক্ষীয়ে বিধায়ক মিয়নিক গুজৰাটৰ পালনপুৰ আৱত্তত ভ্ৰমণৰ পৰা ইতিমধ্যে 20 এপ্ৰিল তাৰিখে গ্ৰেপ্তাৰ কৰিছিল অসম আৰক্ষীয়ে গুজৰাটত গৈ। কিন্তু পিছত 21 এপ্ৰিলত কোকৰাঝাৰ আদালতে তেওঁক 3 দিনৰ বাবে আৰক্ষী জিম্মালৈ প্ৰেৰণ কৰিছিল। আজি সন্ধিয়াৰ পাছৰ খবৰটো আপোনাৰ লগতো ঘটিব পাৰে এনে ঘটনা, কিয়নো যি ঘটনা সংঘটিত হৈছিল এটা সৰু শিশু নাইকিয়া হৈছিল, অপহৰণ হৈছিল জি এম চিএইচৰ পৰা। তাৰপিছতে ওলাইছে এতিয়াও নতুন মোৰ জি এম চিএইচৰ শিশু নিৰুদ্দেশ হোৱাৰ ঘটনা নতুন মোৰ। এগৰাকী নাৰ্ছৰ কামৰ নাম সাঙুৰ খাইছে এই ঘটনাত। ইতিমধ্যে অসমৰ বাহিৰত লৈ যোৱা বুলি ইতিমধ্যে ক্ৰাইম ব্ৰাঞ্চে অভিযান অব্যাহত ৰাখিছে। শুৱালকুছিৰ এগৰাকী নাৰ্ছৰ নাম সাঙুৰ খাইছে এই শিশু নিৰুদ্দেশ ঘটনাৰ সৈতে। 13 এপ্ৰিলৰ দিনা পুৱা 4:00 বজাত এগৰাকী মহিলা 8 মহীয়া শিশু প্ৰিয়ম কলিতাক লৈ পলায়ন কৰিছিল। কিন্তু সেইদিনৰ পৰাই মহিলাগৰাকীৰ সন্ধানত নামি পৰিছিল আৰক্ষী বিভাগ। হস্পিটেলৰ CCTV কেমেৰাত আবদ্ধ হৈছিল মহিলাগৰাকীৰ চেহেৰা, কিন্তু মাস্ক পৰিধান কৰাই কিছু বাধাৰ সৃষ্টি কৰিছিল। লগতে কৈছে যে 13 এপ্ৰিলৰ পৰা ইতিমধ্যে এই আজি পৰ্যন্ত কোনো সন্ধান নাই শিশুটিৰ, লগতে মহিলাগৰাকীৰ। তাৰ মাজতে আজি ইতিমধ্যে পোহৰ আহিছে এক বিস্ফোৰণ খবৰ। ইতিমধ্যে লগতে ইয়াত কৈছে বিভা ঠাকুৰীয়া নামৰ নাৰ্ছগৰাকীৰ নাম সাঙুৰ খাইছে এই ঘটনাত। শুৱালকুছি খণ্ড প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ ANM হিচাপে কৰ্মৰত নাৰ্ছগৰাকীয়ে আৰু বিভাৰিনাক বিচাৰি শুৱালকুছি FRU উপস্থিত ক্ৰাইম ব্ৰাঞ্চৰ দল। ইতিমধ্যে বিভাৰিনা ঠাকুৰীয়া নামৰ নাৰ্ছগৰাকী যোৱা 21 মে আৰু পুৱাৰ 25 মেলৈকে ব্যক্তিগত অসুবিধা দেখুৱাই ছুটিৰ আবেদন কৰিছিল আৰু এই ছুটি অনুমোদন দিছিল চিকিৎসকলৈ কৰ্তৃপক্ষই। পাছে ইতিমধ্যে সেই ছুটিৰ সময় উকলি যোৱাৰ পিছতো নাৰ্ছগৰাকীৰ চিকিৎসালয় কৰ্মৰত যোগদান কৰা নাই। আজি সন্ধিয়াৰ পাছৰ খবৰ, কিয়নো উচ্চতম ন্যায়ালয়ে এই মতৰ কঠোৰ ৰায় প্ৰদান কৰিছে। বন্ধ হৈ পৰিব পাৰে এইসকল ইতিমধ্যে শিশু আৰু ল'ৰা ছোৱালী স্কুললৈ অহা। লগতে কৈছে সোমবাৰে দেশৰ সৰ্বোচ্চ বিচাৰপীঠ উচ্চতম ন্যায়ালয়ে ইতিমধ্যে শিশুৰ বিদ্যালয়লৈ যোৱাৰ বয়সৰ প্ৰসংগত নিজৰ মন্তব্য প্ৰকাশ কৰি শিশুসকলক মানসিক স্বাস্থ্যৰ প্ৰতি লক্ষ্য ৰাখি শিশুজনকসকলক সোনকালে বিদ্যালয় পঠোৱাৰ উচিত নহয় বুলি এই মতত এক ৰায় প্ৰদান কৰিছে। বৰ্তমান সময়ত শিশুসকলৰ অভিভাৱকসকলে নিজৰ সন্তানক বিদ্যালয়লৈ পঠিওৱাৰ ক্ষেত্ৰত অধিক খৰধৰ কৰা দেখা গৈছে। বহু অভিভাৱকে ইতিমধ্যে নিজৰ সন্তানক 2 বছৰ বয়সতে বিদ্যালয়লৈ পঠিওৱা দেখা যায় বুলি উচ্চতম ন্যায়ালয়ে লগতে উল্লেখ কৰিছে। আৰু আগন্তুক শিক্ষাবৰ্ষৰ পৰা কেন্দ্ৰীয় বিদ্যালয় ক্লাছ 1ৰ নামভৰ্তিৰ ন্যূনতম বয়স 6 বছৰ ধাৰ্য কৰাৰ পাছতেই কিছুসংখ্যক অভিভাৱকে এই নিৰ্দেশনাক প্ৰত্যাহ্বান জনাই উচ্চতম ন্যায়ালয়ে আবেদন কৰাৰ পাছত উচ্চতম ন্যায়ালয়ে ইয়াৰ শুনানি গ্ৰহণ কৰি এইদৰে মন্তব্য কৰিছে। কিন্তু উচ্চতম ন্যায়ালয়ে ইতিমধ্যে শিশুসকলৰ অভিভাৱকসকলৰ শিশুসকলৰ অধ্যয়ন গ্ৰহণ কৰিব পৰা ক্ষমতা আৰু মানসিক বিকাশৰ প্ৰতি লক্ষ্য ৰাখি ইতিমধ্যে শিশুসকলক বিদ্যালয় পঠিওৱাৰ ক্ষেত্ৰত ততোধিকৈ নকৰিবলৈ এই মতত আহ্বান জনাইছে। আৰু লগতে অভিভাৱকসকলক নিজৰ সন্তানৰ অধিক প্ৰতিভাৱান আৰু তেওঁলোকৰ যিকোনো বিষয় আয়ত্ত কৰিব পৰা ভুল উচ্চতম ন্যায়ালয়ে লগতে উল্লেখ কৰিছে। আজি সন্ধিয়াৰ পাছৰ খবৰ, খাবলৈ নাই এতিয়া ক্ৰমান্বয়ে মৃত্যুৰ খাবলৈ নাপায়। মৃত্যু হৈছে বিশ্বৰ অন্যতম উন্নত চহৰ জনতা। ঘৰত খাবলৈ আৰু সঞ্চিত খাদ্য নাই, বজাৰতো ষ্টক নাই, ক্ৰমান্বয়ে যেন আকাশখণ্ড মৃত্যুৰ দিশে অগ্ৰসৰ হৈছে বিশ্বৰ অন্যতম চহৰ চাংচাই জনতা। বিগত 4 সপ্তাহ ধৰি লকডাউন চহৰখনত কৰোণাৰ মহামাৰীয়ে ইতিমধ্যে দেশখনৰ প্ৰশাসনৰ 4 সপ্তাহৰ পূৰ্বে লকডাউন ঘোষণা কৰিছে। তাৰপিছতে এই অৱস্থা হৈছে এই মুহূৰ্তত আৰু যাৰ বাবে নিজ নিজ ঘৰতে বহি আবদ্ধ হৈ পৰিবলগীয়া হৈছে এইসকল লোক। কিন্তু এতিয়া এনে পৰিস্থিতি আহি পৰিছে যে তেওঁলোক খাব নাপায় মৃত্যুমুখত পৰিছে।